নহয় তেওঁ এক কোটি নহয় ঠিক আশী লাখমান মানুহক ক'লে শুনিব পাৰে কাৰণ যি বাংলাদেশী মিয়াৰেহে তেওঁলোকৰ কথা শুনে মূলত গতিকে সেই হিচাপ নিকাচ তেওঁৰ ওচৰত আছে কিন্তু দুখৰ কথা হ'ল এই কথাবিলাকে আচলতে তেওঁলোকক ইমান তললৈ লৈ গৈ আছে যতীন বৰা বা যিকোনো এগৰাকী মানুহে এখন চিনেমা বনাইছে চিনেমাৰ কাহিনী স্পট বয়ৰ ল'ৰাজনৰ পৰা টিকেট বিক্ৰী কৰা ল'ৰাজনলৈকে এই যে হাজাৰ মানুহ জড়িত হৈ আছে আমাৰ খিলঞ্জীয়া মানুহ এই আবেগটো তেওঁলোকে আমাৰ ভূপেন বৰাহঁতে বুজি নাপায় ভূপেন বৰাহঁতে কেৱল নায়কজন কোনোবা এটা ৰাজনৈতিক দৰ্শনত বিশ্বাস কৰে সেই কথাটো লৈ ধৰি আছে এইবিলাক একদম পাতিবলগীয়া কথাই নহয় কাৰণ তেওঁলোকে চলচ্চিত্ৰ গান নাটক ইত্যাদিকো যেতিয়া ৰাজনীতিৰ মেপ্ৰেছলৈ আনিছে তেওঁলোকৰ নিকৃষ্ট মানসিকতা তেওঁলোকে তাত পৰিচয় দাঙি ধৰিছে চিনেমা এখনত কংগ্ৰেছী চিনেমা বিজেপিৰ চিনেমা বা এ জি পিৰ চিনেমা থাকে নেকি চিনেমা ইজ এ চিনেমা নাটক নাটক কবিতা কবিতা তাততো তেনেকুৱা ধৰণৰ হেৰি নাথাকে কোনো ধৰণৰ ৰাজনীতি নাথাকে এখন সুন্দৰ চিনেমা তাত যতীন বৰা এটা অংশ বা প্ৰযোজক বা মূল অভিনেতা তাত স্পট বয়গৰাকীৰ পৰা মৃদুলা বাইদেউলৈকে তাত সংগীতকাৰ জুবিন গাৰ্গৰ পৰা কোনোবা চিনেমা হলৰ টিকেট কলা লাইট লৈ টৰ্চ লৈ চিট দেখুৱাই দিয়া ব্যক্তিলৈকে এটা বিশাল উদ্যোগ জড়িত হৈ আছে গতিকে এইবিলাক কথা মানে বৰ দুখ মানে জাতিটোৰ বাবে এটা দুখজনক কথা যতীন বৰাৰ চিনেমা আপুনি বেয়া পাইছে নগৈছে সেইবিলাক আপোনাৰ কথা কিন্তু চিনেমাখনক লৈ ৰাজনীতি কৰিব নালাগে আৰু মূল কথা হ'ল তেওঁলোকে যি কি ভূপেন বৰা ডাঙৰীয়াই নিজৰ সভাত 150 মানুহ গোটাব নোৱাৰে তেওঁ এক কোটি মানুহৰ কথা কোৱাটো মানে খুব হাস্যকৰ কথা প্ৰথমে তেওঁ সভালৈ 150 মানুহ গোটাই লওক তাৰপিছত এক কোটি মানুহৰ কথা ক'ব নিজৰ ভৰিৰ তলত মাটি নাই ঘৰে ঘৰে গৈ কাবক কাকুতি কৰাৰ পিছতে তেওঁলোকৰ সভাত 200 মানুহ নহয় তেওঁলোকৰ যে সভাত আপোনালোকে 150 মানুহ দেখে তেওঁলোকৰ লগত গাড়ীত যোৱা মানুহে 100 জন থাকে গতিকে সেই মানুহজনে এক কোটিৰ কথা কোৱাটো মানে কি কৰে তেওঁ কবিতাই লিখি দিয়াৰ সম্ভাৱনা আছে এতিয়া ৰাঘৱক লৈ গতিকে ৰাঘৱ চলচ্চিত্ৰৰ কোনো ধৰণৰ তেনেকুৱা ৰাজনীতি থাকে চলচ্চিত্ৰ এবিধেই থাকে ভাল চিনেমা বেয়া চিনেমা তাত কংগ্ৰেছী চিনেমা বিজেপি চিনেমা এ জি পি চিনেমা নাথাকে গতিকে এই সৰু কথাটো বিশিষ্ট মানে পেৰডি কবি শ্ৰীযুত ভূপেন বৰদেৱে মন কৰাটো উচিত আৰু তেওঁ কথাবিলাক আজিকালি কিবা পেৰডি পেৰডি লগা হৈছে তেওঁলোক শুভেচ্ছা থাকিল নহয় তেওঁ এক কোটি নহয় ঠিক 80 লাখমান মানুহক ক'লে শুনিব পাৰে কাৰণ যি বাংলাদেশী মিয়াৰেহে তেওঁলোকৰ কথা শুনে মূলত গতিকে সেই হিচাপ নিকাচ তেওঁৰ ওচৰত আছে কিন্তু দুখৰ কথা হ'ল এই কথাবিলাকে আচলতে তেওঁলোকক ইমান তললৈ লৈ গৈ আছে যতীন বৰা বা যিকোনো এগৰাকী মানুহে এখন চিনেমা বনাইছে চিনেমাৰ কাহিনী স্পট বয়ৰ ল'ৰাজনৰ পৰা টিকেট বিক্ৰী কৰা ল'ৰাজনলৈকে এই যে হাজাৰ মানুহ জড়িত হৈ আছে আমাৰ খিলঞ্জীয়া মানুহ এই আবেগটো তেওঁলোকে আমাৰ ভূপেন বৰাহঁতে বুজি নাপায় ভূপেন বৰাহঁতে কেৱল নায়কজন কোনোবা এটা ৰাজনৈতিক দৰ্শনত বিশ্বাস কৰে সেই কথাটো লৈ ধৰি আছে এইবিলাক একদম পাতিবলগীয়া কথাই নহয় কাৰণ তেওঁলোকে চলচ্চিত্ৰ গান নাটক ইত্যাদিকো যেতিয়া ৰাজনীতিৰ মেপ্ৰেছলৈ আনিছে তেওঁলোকৰ নিকৃষ্ট মানসিকতা তেওঁলোকে তাত পৰিচয় দাঙি ধৰিছে চিনেমা এখনত কংগ্ৰেছী চিনেমা বিজেপিৰ চিনেমা বা এ জি পিৰ চিনেমা থাকে নেকি চিনেমা ইজ এ চিনেমা নাটক নাটক কবিতা কবিতা তাততো তেনেকুৱা ধৰণৰ হেৰি নাথাকে